মোৰ এই ভিডিওটো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক মোক লাইক কৰিব নালাগে সাবস্ক্রাইব কৰিব নালাগে কমেন্ট কৰক আৰু জনাওক আমাৰ মোৰ লগতে আৰু ৰাজুৱা অনুষ্ঠানত বহুত ক্ষতি কৰিছে কোনে ক্ষতি কৰিছে নাজানো মই নাম নাজানো মই দেখা নাই কিন্তু ক্ষতি যে কৰিছে সেইটো দেখিছোঁ কিন্তু মোৰো ভিডিঅ' এটা দিছিলোঁ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে ভিডিঅ'টো চাব এই নিমু টেঙা অলপ ৰুইছিলোঁ আৰু তাৰে কাষত দুডাল মাত্ৰ সজনা গাছ মই থানি দুটা বহুত দূৰৰ পৰা আনি পেলাই ইয়াত ৰুইছিলোঁ এই দুৰ্বৃত্তটো কোনোবা দুৰ্বৃত্ত আহি মানে একেটাই দুৰ্বৃত্তই হ'ব এটা বেলেগ দুৰ্বৃত্ত নাথাকে কাৰণ বাৰে বাৰে ক্ষতি হৈ থাকে ৰঙালাও ৰু আলু ৰু যিয়ে নুৰুৱ একো আমি খাব নাপাওঁ কিহৰ কাৰণে খাব নোৱাৰে সি কৰি খাব নোৱাৰে নেকি হাত ভৰি নাই নেকি কুকুৰ কুকুৰটোত তাক মই কুকুৰ বুলি কওঁ তাৰ নিচিনা মানুহ তাৰমানে এই দুনিয়াত বাচি থাকিলে আপোনাৰ সি মৰি যোৱা ভাল কাৰণ কি জানে না জীৱ জন্তু হওক কিছুমান গছ গছনি হওক আমাক সুৰক্ষা দি আছে সেইবিলাক আমি ধ্বংস কৰোঁ আৰু ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ অধিকাৰ কাৰ আছে তাৰো নাই এইটো চাওক এই চাওক ইয়াত মই সজনাৰ ৰুইছিলোঁ ইয়াত নাই আপোনালোকে ভিডিঅ'টোত চাব দেখাব কি ধুনীয়াকৈ ৰুইছিলোঁ আৰু এই চাওক এনেকৈ বেৰ দি লৈছিলোঁ আজি পুৱাই আহি দেখা পাই বেয়া লাগিল আৰু মোৰ ক্ষতি ক্ষতিখিনি দেখা পালে আৰু ৰাজহুৱা অনুষ্ঠানত কিমান ক্ষতি কৰিছে এই দুৰ্বৃত্ত লোকে দুৰ্বৃত্ত লোক বুলি ক'ম এইসকলক এইসকলক কোনো মই ভাল মানুহ বুলি স্বীকৃতি নিদিওঁ আৰু আমাৰ কিমান লাজ লগা কথা ইমান দূৰ দূৰণিৰ পৰা মানুহখিনি আহে এয়া চাওক আগতে মই একবাৰ মই এই ভিডিঅ' বনাইছিলোঁ এয়া চাওক এনে পানী যাই আছে না ভাঙাৰ ফলত এনে পানী যাইছে কিমান ক্ষতি কৰিছে ৰাজহুৱা সম্পত্তিবোৰ কাৰো পৈতৃক সম্পত্তি নহয় সকলোৰে অধিকাৰ আছে সকলোৱে পানী খাবলৈ দিছে ইয়াত অনিষ্ট কৰিবলৈ দিয়া নাই কোনোবাই পানী খোৱাৰ হয় কোনোবাই বেয়া পালেও উপায় নাই এইটো এনেকৈ এইটো যে আছে এইটো এনেকৈ পেলাই থৈছিলে ইয়াত এইটো ইয়াত পেলাই থৈছিলে মই আৰু ইয়াত এনেকৈ লগাই থৈ দিছোঁ এইটো কোনো কামৰ নহয় এতিয়া এনেকুৱাকৈ ইমান অত্যাধুনিক এইটো হৈছে অংগনবাদী কেন্দ্ৰ অংগনবাদী কেন্দ্ৰৰ এইটো হৈছে পানীৰ স্কুলখনৰ অংগনবাদী কেন্দ্ৰটোৰে হয় কিন্তু ইয়াত ঠিক একমাহমান পাছতে ইয়াত তাৰমানে একো অৱস্থাই নাই অৱস্থা ভাঙি ছিঙি ফেলালে তাৰমানে এনেকুৱাকৈ সহ্য নহয় সেইসকল লোকৰ আমাৰ শ্ৰী শ্ৰী বুঢ়া গাঁওখনৰ লেট্ৰিন বাথৰুম চৰকাৰে কি ধুনীয়াকৈ এটা অনুদান দিছে তাক ভালকৈ ৰাখিলে আজি এজন ভক্ত আহিলে পেচাব কৰিবৰ কাৰণে জেগা নাই পেচাব কৰা জেগা নাই হাতখন ধুবাও জেগা নাই এনেকুৱাকৈ তাৰমানে হেৰি হৈছে আজি আমি চৰকাৰৰ ওচৰত কেনেকৈ যাম আজি আমি চৰকাৰ এখনৰ ওচৰত কেনেকৈ যাম যি আমাৰ চুবুৰীটোৰ কাৰণে এই বস্তুটো লাগে আমি যিখিনি দিছোঁ সেইখিনি ৰাখিব পৰা নাই আমি চৰকাৰক দোষ দিবা অন্য লোকক দোষ দি কিবা লাভ আছে নেকি আমাৰ যিখিনি বস্তু থাকিব লাগে সেইখিনি আমি ভালকৈ ৰাখিব পৰা নাই আৰু চাওক এই এই চাওক এইটো মন্দিৰটো আছে যি এইটো 120 বছৰমান হ'ল এই ইমান ঐতিহ্য মন্দিৰ পুৰণি মন্দিৰ এই মন্দিৰটোত ধৰক 3 বা 4 বাৰকৈ চুৰ হৈ আছিল কিন্তু CCTV কেমেৰাৰ ব্যৱস্থা আমাৰ কমিটিখনে কৰিলে ভাল হয় এই দুৰ্বৃত্তবিলাকক ধৰিব লাগিব কাৰণ নহ'লে বহুত ক্ষতি আছে বহুত ক্ষতি আছে এই ভাই শুনি কৈছে নাজানো কিন্তু অকাত এখনি আৰু তোৰ বস্তু তই ধ্বংস কৰি তোৰ অকাতে নাই তাৰমানে এটা আনক শুন আগে আগে তোক যোনে ভাঙিছে তাক কৈছোঁ আগে বস্তু এটা গঢ়িবা সি তাৰপিছত ভাঙাৰ কথা ভাবিবি যদি গঢ় দিব নোৱাৰা কিন্তু সেই বস্তু ক্ষতি নকৰিবি ভাল কৰিব নোৱাৰিলে নাই কিন্তু বেয়া নকৰিবি আজি এই লাষ্ট ৱাৰ্নিং দি কৈছোঁ কাৰণ আমি মানুহ হয় আমি প্ৰকৃতিৰ লগত থকা মানুহ গছ গছনি গৰু ছাগলী হাঁহ পাৰৰ পৰা জীৱ জন্তু সকলোকে ভাল পাওঁ ৰাজহুৱা কামত পোন প্ৰথমবাৰৰ বাবে মুখ খুলিছোঁ আৰু মুখ খুলি জানে কাৰণ বেয়াটো বেয়া ক'ম ভালটো ভাল বুলি ক'ম কাৰণ সহ্য কৰিব বহুত কৰিলোঁ আৰু কৰিব এনেকৈ ইমানো সহ্য কৰিব নোৱাৰোঁ